যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত দীৰ্ঘদিনে সমস্যাৰে জৰ্জৰিত বকতচাপৰি অঞ্চলৰ ষোল্লখন গাঁৱৰ ৰাইজে নিজৰ গাঁঠিৰ ধন ভাঙি ইয়াত এখন বাঁহৰ দলং দিছে, যাতে দীৰ্ঘদিনীয়া এই যাতায়াত আৰু যোগাযোগৰ যি সমস্যা, এই সমস্যা সমাধান হয়। যি আচলতে বিপদসংকুল যাতায়াত, এই যাতায়াতৰ অন্ত পৰে, কাৰণ ইয়াত যি বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী, স্কুলীয়া ছাত্ৰ ছাত্ৰী মৰণত শৰণ দি সদায় পাৰাপাৰ হ'ব লাগে, মূল পথলৈ ওলাই আহিবলগীয়া যিসকল জৰুৰীকালীন লোক তেওঁলোকে আচলতে 4টা বজাৰ পাছত ওলাই আহিব নোৱাৰে, আৰু এনেধৰণৰ বিভিন্ন সমস্যাৰে জৰ্জৰিত হৈ বকতচাপৰি অঞ্চলৰ 2023 চনৰ আগষ্ট মাহতে এখন বানে এই কাষতে থকা যিখন কাঠৰ দলং, একমাত্ৰ কাঠৰ দলংখন উটুৱাই নিয়াৰ পাছত দীৰ্ঘদিনীয়া এই সমস্যাৰ সৃষ্টি হৈছিল যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত। আৰু বৰ্তমান সময়ত গাঁৱৰ ৰাইজে নিজৰ বকতচাপৰি অঞ্চলৰ 16খন গাঁৱৰ ৰাইজে নিজৰ গাঁঠিৰ ধন ভাঙি বৰ্তমান সময়ত এই বাঁহৰ দলংখন প্ৰস্তুত কৰি উলিয়াইছে, যিখন দলং আউনীতি সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰদেৱ গোস্বামীয়ে উদ্বোধন কৰিব। দীৰ্ঘদিনে আপোনালোকৰ যাতায়াত আৰু যোগাযোগৰ সমস্যা, আজি অঞ্চলবাসীয়ে বাঁহৰ দলং নিজৰ গাঁঠিৰ ধন ভাঙি দিবলগীয়া হয়। এইটো আমাৰ দীৰ্ঘদিনীয়া সমস্যা, এইটো আমাৰ আজি প্ৰায় 15-20 বছৰ এটা ডাঙৰ সমস্যা। আজি 3-4 বছৰ আগতে এখন কাঠৰ দলং দিছিলে, যদিও 23 চনতেই দলংখন ব্ৰহ্মপুত্ৰ বাহনে মানে উটুৱাই লৈ যায়, আৰু প্ৰতি বছৰে আমাৰ স্কুলীয়া ছাত্ৰ ছাত্ৰী চিকিৎসাৰ পৰা ধৰি আমাৰ মানুহৰ যিটো যাতায়াতৰ সমস্যা হৈছে, সেইটো আমি এখন প্ৰকৃত দলঙৰ কাৰণে আবেদন কৰি আছিলোঁ, প্ৰতিবাদ কৰিছিলোঁ। মুখ্যমন্ত্ৰী স্বয়ং আহি ইয়াত দলং দিম বুলি কৈছিলে, আৰু আমাৰ গড়াখনীয় ইয়াৰ লগত সমস্যা, কিন্তু আজিৰ পৰিমিত আমাৰ দলংখন অক্টোবৰ মাহতে আৰম্ভ কৰিম, ফাৰ্ষ্ট উইকৰ আৰম্ভ কৰিম বুলি কৈছিলে, কিন্তু আজিলৈকে দলংখন আৰম্ভ কৰা নাই আমাৰ প্ৰকৃত দলংখন। সেইটো কাৰণে আমি যাতায়াতৰ যিটো সমস্যা, সেই সমস্যাটো দূৰ কৰিবৰ কাৰণে আমি ভকতচাপৰিসমূহ ৰাইজে একত্ৰিত হৈ আমি এখন বাঁহৰ দলং তৈয়াৰ কৰি যাতে স্কুলীয়া ছাত্ৰ ছাত্ৰী চিকিৎসা সেৱা এই সকলো সুবিধাৰ কাৰণে আমি এই দলংখন আজি দুদিনীয়া কাৰ্যসূচীয়ে তৈয়াৰ কৰিছোঁ। আৰু ইয়াত আমাৰ উদ্বোধন কৰিবৰ কাৰণে আমাৰ ওচৰৰ আউনীআটি সত্ৰৰ শ্ৰী শ্ৰী পীতাম্বৰ দেৱগোস্বামীক আমি আমন্ত্ৰণ জনাইছোঁ, তেখেতে আহি আমাৰ এই বাঁহৰ দলংখন উদ্বোধন কৰিবহি। নিশ্চিতভাৱে বান গৰাখহনীয়াৰ এশ এবুৰি সমস্যাৰে জৰ্জৰিত এই ভকতচাপৰি অঞ্চলৰ গাঁওবাসী অঞ্চলবাসী আচলতে বৰ্তমান সময়ত এখন বাঁহৰ দলং দিছে এই টুনিকুটিৰ ওপৰত, যি টুনিকুটিত থকা কাঠৰ দলংখন মানে উটুৱাই লৈ গৈছিল, আৰু তাৰপাছতে যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত যমৰ যাতনা ভোগ কৰিবলগীয়া হৈছিল ভকতচাপৰি 16খন গাঁৱৰ ৰাইজে। কি ক'ব, আচলতে দীৰ্ঘদিনীয়া যাতায়াত আৰু যোগাযোগৰ সমস্যা, আৰু বৰ্তমান সময়ত প্ৰতিজন প্ৰত্যেকখন গাঁৱৰ ৰাইজে আহি এই ইয়াত দলং নিৰ্মাণ কৰিবলগীয়া হৈছে। প্ৰথমে আপোনালোকক ধন্যবাদ জনাইছোঁ, আপোনালোকে আৰু প্ৰচাৰ মাধ্যমৰ যোগে আমাৰ ভকতচাপৰি ৰাইজে যিখন বাঁহৰ দলং বনাইছে এই দলংখন আপোনালোকে প্ৰচাৰ কৰিছে। এই বাঁহৰ দলংখন বনাবলৈ আমাৰ প্ৰায় 2500 বাঁহ আৰু ভকতচাপৰিৰ প্ৰায় 2000 লোকে আহি দলংখন নিৰ্মাণ কৰিছে। আমি চৰকাৰ বা জনপ্ৰতিনিধিৰ ওপৰত আমাৰ বিশ্বাস নাইকিয়া হৈছে, সেইকাৰণে আমি ৰাইজে নিজে ওলাইছোঁ, নিজৰ গাঁঠিৰ ধনে দলংখন বনাইছোঁ। আৰু মুখ্যমন্ত্ৰী মহোদয়ক এটা অনুৰোধ জনাওঁ, আপুনি যিহেতু প্ৰতিশ্ৰুতি দি গৈছিল ভকতচাপৰি দলংখন নিৰ্মাণ কৰি দিয়াৰ, সেই প্ৰতিশ্ৰুতি ৰক্ষা কৰি কম দিনৰ ভিতৰত আমাৰ প্ৰকৃত দলংখন নিৰ্মাণ কৰি দিয়ক। নিশ্চিতভাৱে আচলতে মুখ্যমন্ত্ৰীলৈ আহ্বান জনাইছে, আৰু বৰ্তমান সময়ত দেখুৱাইছোঁ যে দলং নিৰ্মাণৰ কাম পূৰ্ণগতিত চলি আছে, আৰু কিছু সময়ৰ পাছতে এই দলংখনৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'ব। ঐতিহ্যমণ্ডিত আউনীআটি সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰদেৱ গোস্বামী এই নিৰ্মাণ কৰা দলংখন উদ্বোধন কৰিবহি, আৰু বিভিন্নজন ব্যক্তি আছে, মই প্ৰত্যেকজনে আচলতে নিজৰ নিজৰ কামত ব্যস্ত হৈ পৰিছে, আৰু এনেদৰেই যি দীৰ্ঘদিনীয়া যাতায়াত আৰু যোগাযোগৰ সমস্যা, এই সমস্যা যাতে সমাধান হয় তাৰ বাবে আশা কৰিছে ভকতচাপৰি অঞ্চলৰ 16খন গাঁৱৰ ৰাইজে। আৰু চৰকাৰলৈ এটাই দাবী জনাইছে, যাতে যাতায়াত আৰু যোগাযোগৰ সুবিধা হোৱাকৈ ইয়াত এখন পকী দলং নিৰ্মাণ কৰে, ইয়াৰ লগতে এশ এবুৰি যি সমস্যা আছে, এই সমস্যাসমূহ গুৰুত্ব প্ৰদান কৰিবলৈ চৰকাৰক সকলোৱে আহ্বান জনাইছে। নিজেই আমেৰিকালৈ গৈছোঁ, ছিংগাপুৰলৈ গৈছোঁ, চীনলৈ গৈছোঁ, ডুবাইলৈ গৈছোঁ, সেইবোৰ ৰৌপৱে ষ্টিমাৰ ৰৌৱে পুখুৰীলৈ আমি নিজেই দৰ্শন কৰিছোঁ, নিজে উঠিছোঁ। আজি সঁচাকৈ আমাৰ মনটোত এই ভাৱটো আহিছে, ক'ত হুইলৱে, ক'ত ৰূপৱে, ক'ত ষ্টিমাৰৱে, আৰু ক'ত সাধাৰণ বাঁহৰ সেতু। যি নহওক, আমাৰ নিজৰ যিটো বিপদসংকুল অৱস্থা, ই যে নাৱত তুলুঙা নাৱত যে পাৰ হৈ আহে, ইতিমধ্যে আমাৰ তুলসী আস্কৰে কৈছে ৰাতিপুৱা ল'ৰা ছোৱালীবোৰ আহোঁতে বোলে ধোৱাঙলো নাথাকে, সেই নাওখন যদি ডুবি যায় ল'ৰা ছোৱালীৰ অৱস্থা কি হ'ব পাৰে। গতিকে এই গোটেই কথাখিনি লক্ষ্য কৰি আৰু আগন্তুক ৰাস পালনাম আহিছে, ইমান ডাঙৰ উৎসৱ, এইবিলাকৰ প্ৰতি চিন্তা কৰি এই অঞ্চলৰ ৰাইজে
নিজেই যে ওলাই আহি এই সেতুখন দিলে, অন্ততঃ মানুহখিনি অহা যাওয়া কৰাৰ ব্যৱস্থা কৰি দিলে, আমি তেখেতলোকক ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। আমি উপমা দিছোঁ যে যেনেকৈ লংকালৈ যোৱাৰ সেতু বন্ধন কৰিছিলে, কেকেটুৱাই কিবা এটা আনিছে, বান্দৰে কিবা এটা আনিছে, কোনোবা এজন সেনাই কিবা এটা আনিছে, ঠিক তেনেকৈ এই অঞ্চলৰ ৰাইজেও নিজৰ বাঁহ কাটি আনি নিজৰ শৰীৰটো ইয়াত শ্ৰমযুক্ত কৰি এই যে দলংখন কৰি দিছে, এইটো আমাৰ সমাজ জীৱনৰ কাৰণে সাহসৰ প্ৰতীক যে ৰাইজে নখ জোকাৰিলে নৈ বয় আৰু ৰাইজে কৰোঁ বুলিলে কোনো অসাধ্য থাকিব নোৱাৰে। তথাপি আমি ভাবোঁ ইয়াত আমি আশ্বস্ত হ'বলৈ নহ'ব। চৰকাৰৰ প্ৰতি আমাৰ বিনীত অনুৰোধ, ৰাইজে অতি সোনকালে আমাক এখন পকী দলং দিব লাগে আৰু যিটো ভৰা খুঁটি তেতিয়া পৰিণত হ'ল এই খুঁটিটোৰ মুখখন বন্ধ কৰিব লাগে। কোনোবাই কিবা যুক্তি দিব পাৰে, কোনো কাৰণতে মাননীয় মুখ্যমন্ত্ৰীয়ে অতি হৰিদয় মুখ্যমন্ত্ৰী, আমি জানো কৰ্মতৎপৰ মুখ্যমন্ত্ৰী, তেখেতে যাতে আনৰ কথা নুশুনে, যিকোনো প্ৰকাৰে ৰাইজৰ দাবী তেখেতে যাতে পালন কৰে, আমি তাকে তেখেতক বিনীত অনুৰোধ জনালোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।